স্বাগতম জনাইছো ঢিঙৰ ধৰ্ষণ কাণ্ডক লৈ তোলপাৰ ৰাজ্য আমাক দুখী লাগে দুখী কেতিয়াবা ধৰি দিব লাগে দিব লাগে নহ'লে তেওঁলোকক ফাঁচি দিয়ক নহ'লে এনকাউণ্টাৰ নাৰীক গোটাই দিব লাগে সিহঁতক মেইন ৰাস্তাত পেট্ৰল ঢালি জ্বলাই দিব লাগে দাবী ন্যায়াৰ দাবী আৰু চাৰিওফালে প্ৰতিবাদী কাৰ্যসূচী আৰু ইতিমধ্যে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে জি পি সিং ধিঙৰ ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তফাউলামক ডি জি পিয়ে জেৰা কৰিছে সি ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত তফাজুল ইছলামৰ সেইখন ফটো তফাজুল ইছলামে বাইক চলাই আহিছিলে তিনিজন বাইকত উঠি আহিছিলে আৰু তাৰ পিছতে এই তিনি লম্পতে কৰিছিল সেই নাৰকীয় কাণ্ড ঢিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী তফাউল ইছলাম এইজনে তফাজুল ইচলাম যিজন মূল অভিযুক্ত মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতেই ঢিঙত উপস্থিত হল আৰক্ষী সঞ্চালক প্ৰধান দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লবলৈ ডি জি পিক নিৰ্দেশনা মুখ্যমন্ত্ৰীয়ে দিছে দোষী যাতে ৰেহাই দিয়া নহয় তাৰ বাবে মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ কৈছে আৰু দোষীক ৰেহাই দিয়া নহ'ব বুলি সকীয়নি মুখ্যমন্ত্ৰীৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঢিঙলৈ ৰাণা হ'ল মন্ত্ৰী পীযু হাজৰিকা দলবদ্ধ ধৰ্ষণ কাণ্ডৰ বুজ লৈছে মন্ত্ৰী পীযু হাজৰিকাই আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে নগাঁও আৰক্ষীৰ তৎপৰতা বাঢ়িছে ঢিং ধৰ্ষণ কাণ্ডৰ যিজন মাষ্টাৰ মাইণ্ড ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু ধৰ্ষণকাৰী তফাজুল ইছলামক গ্ৰেপ্তাৰ কৰিছে নগাঁও আৰক্ষীয়ে অভিযান চলাই তফাজুলৰ লগতে আছিল আৰু দুই নৰপিষাজ আন দুই অভিযুক্ত গ্ৰেপ্তাৰৰ বাবে নগাঁও আৰক্ষীয়ে অভিযান চলাইছে এখন বাইকত উঠি আহিছিল এই তিনি ধৰ্ষণকাৰী বান্ধি ছাত্রিকরা কি ধরখন করার অভিযোগ তিনি পাখন্ডয় মিলি আর এই গুটি ঘটনার পিছতে সারিফালে প্রতিবাদ মুখর এতিয়া ঢিং কেবল ঢিং বুলিয়েন হয় রাজ্য রিমুরৰ পৰা ইমুর হিমুৰলৈ উঠিছে নিয়াৰ দাবী আর ঢিং কাণ্ডক লৈ ডিজেপি জিপি সিং এ প্রতিক্রিয়া দিছে তনন্তৰ খিপ্ৰতারে আগবাৰিছে আৰু কি বুলি জনায়ছে আমাৰ হাতত যথেষ্ট প্ৰমাণ আছে বুলি কৈছে ডিজিপিয়ে এ বক্সো এটাও তৰু ৰেপৰ ছেක්ෂনত কেস ৰেষ্ট্ৰ ইয়াত এতিয়ালৈকে এজেণ্ট ছাছপেক্ট তেওঁলোকে আনিছে যিটোৰ ওপৰত আমাৰ যথেষ্ট এভিডেঞ্চ আছে কিন্তু ফাৰ্ডাৰ ক'ৰবাৰেচনৰ কাৰণে কোৱা হৈছে আৰু সোধ পোজ কৰিবলৈও কোৱা হৈছে এ ডি ডি এছ বি ডাঙৰীয়াক কোৱা হৈছে যিটোকে আমাক যিখিনি টেকনিকেল ছাপৰ্ট লাগে মোবাইল ডেটা ইত্যাদি ইত্যাদি সে দিবলে কোয়া হয়েছে সো মই ভাবো যে আর কিছু সময়ের ভিতর আমি মোবাইল ডেটা পাই আমাৰ আমার আমি স্থানীয়ভাবে গাঁওরক্ষী বাহিনী হোক স্থানীয় পৰা যিখিনি আমি খবর পাইছো যিখিনি ইনফরমেশন পাইছো আর টেকনিক্যালি আমি সে সাপোর্ট করবলে সক্ষম হম মই ভাবু যে তদন্ত ঠিক খুব আগেছে আমি গম পাম গ্রাম ঢিঙর প্রতিবাদস্থলীত উপস্থিত হয়ে ধর্ষণকাণ্ডর প্রতিবাদ বীর লাচিত সেনার নেতা শৃঙ্খল সলিহা শৃঙ্খল সলিহায় কঠোর শাস্তির দাবিতে গরজি উঠেছে বলাৎকারীর বিধে বিফলতা চূড়ান্ত বিফলতা চূড়ান্ত বিফলতা আৰু অসম আৰক্ষীয়ে বিফলতা অসম আৰক্ষীয়ে লুকুৱাব বিচাৰিছে কিন্তু এতিয়া অসমৰ জনতা সজাগ হৈছে আৰু এই দুষ্কৃতিকাৰী চক্ৰবোৰৰ বিৰুদ্ধে ঐক্যবদ্ধ সংগ্ৰাম কৰিবলৈ যিটো সংগ্ৰাম আমাৰ শিৱসাগৰৰ পৰা আৰম্ভ হৈছিলে ঐক্যবদ্ধ সংগ্ৰাম যেতিয়ালৈকে ক্ৰেডিট লোৱা সংগ্ৰাম থাকিব তেতিয়ালৈকে কোনো আন্দোলন সফল নহয় সেইকাৰণে ঐক্যবদ্ধ সংগ্ৰাম কৰিবলৈ সকলোকে আহ্বান কৰে দুৰ্ভাগ্যৰ কথা দুৰ্ভাগ্যৰ কথাকে গান্ধীয়ে আহি পাবহি লাগিছিলে

তিনিজন ল'ৰা কোন নাম এজনকতো এৰেষ্ট কৰা হৈছে বাকী দুজনৰ নামো আপোনালোকে পাই যাব মটৰ চাইকেল এখনত উঠি আহি আছিলে কিন্তু ঢিঙত এইটো ঘটনা এইটো ফাষ্ট নহয় স্প্ৰে গেং হৈছে আৰু হৈয়ে থাকে যি যি জেগাত আমাৰ খিলঞ্জীয়া মানুহ মাইনৰিটি হৈছে সেই জেগাত আমাৰ মানুহবিলাক সদায় সমস্যাত থাকে কিন্তু আনফৰ্চুনেটলি যিবিলাক জেগাত আমি মেজৰিটি তাৰ মানুহে এই মানুহখিনিৰ কথাটো অনুভৱ নকৰে কিন্তু আমাৰ শত্ৰু কোন মিত্ৰ কোন মানুহ এইটো আজিলৈকে উলিয়াব নোখোজে বা নাজানে বা মানুহে এভইড কৰে ডেট ইজ দ্য বিগেষ্ট আইৰণী সেইটোৱে আজি আমাক আমাৰ আটাইতকৈ ডাঙৰ সমস্যা চৰকাৰেতো পদক্ষেপ লৈয়ে আছে চৰকাৰে পদক্ষেপ লৈ থাকিব কিন্তু মানুহৰ ভিতৰত থকা যিটো জন্তু সেই জন্তুটোক চৰকাৰে কেনেকৈ আগত বুজি উঠিব এইটো ঘটনাৰ পিছতহে চৰকাৰে গম পায় অসমীয়া বঙালী বিহাৰী এই ডিছকাশ্যনটোৱে হ'ব নালাগে যোনে য'ত গণ্ডগোল কৰে তাৰ ওপৰত একশ্যন হ'ব পিজু হাজৰিকাকো মই মই যাব দিছোঁ আৰু মই সদায় কৈ থাকোঁ যে আমাৰ অসমত নামনি আৰু মধ্য অসম বৰাকভেলী আদি দৰে জেগাত আমাৰ খিলঞ্জীয়া মানুহ লোকেল মানুহবিলাক বহুত ভয় আৰু সন্ত্ৰাসৰ পৰিৱেশত থাকে অসমৰ মানুহে যিমান এই কথাবোৰ বুজিব সিমানেই আমাৰ কাৰণে ভাল বাকীটো আইনত যি ব্যৱস্থা ল'ব লাগেতো মই ল'মেই কিন্তু আমি যিমানেই চেঞ্চিটিভ হ'ম যে এই জেগাবিলাকত কেনেকৈ আমাৰ মানুহবিলাক থাকে কিমান কষ্টত থাকে আমি যিমানেই চেঞ্চিটিভ হ'ম সিমানেই আমাৰ মানুহবিলাকে সুৰক্ষা পাম আৰু ঢিঙৰী দলবদ্ধ ধৰ্ষৰ ক্ষীপ্ৰ তদন্ত আগবঢ়াই নিছে আৰক্ষীয়ে নগাঁও আৰক্ষীয়ে চিনাক্ত কৰি উলিয়াইছে ইতিমধ্যে সেই তিনি ধৰ্ষণকাৰীক এজনৰ কথা ইতিমধ্যে গম পাইছেই ফটো দেখুৱাইছোঁ তফাজুল আৰু দলবদ্ধ ধৰ্ষণ কাণ্ডৰ মূল যিজন অভিযুক্ত তফাজুল ইছলাম লগতে ধৰ্ষণকাৰী তফাজুল ইছলামক গ্ৰেপ্তাৰ নগাঁও আৰক্ষীয়ে কৰিছে তফাচুলৰ লগত আছিল আৰু দুই নৰপিষ এখন বাইকত উঠি আহিছিলে এই তিনি ধৰ্ষণকাৰী পূৰ্বে দুই অভিযুক্তক আটক কৰি জেৰাও কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে আটক কৰিছিলে শ্বহীদুল ইছলাম আৰু তফাজুল ইছলামক দুই অভিযুক্তৰ এছ জন ঘৰ্ষণ খাণ্ডৰ সৈতে জড়িত আৰক্ষীয়ে ইতিমধ্যে জনাইছে আৰু ধৰ্ষণকাৰীক গ্ৰেপ্তাৰৰ দাবীতে ঢিং বজাৰ আশ্ৰয় বন্ধ দিলে ঢিং বজাৰত কটকটীয়া কৰি তোলা হৈছে বৰ্তমান নিৰাপত্তা ব্যৱস্থা দলবদ্ধ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে ঢিঙত বিশাল প্ৰতিবাদ ৰাজপথলৈ ওলাই আহিল সহস্ৰাধিক পুৰুষ মহিলা কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ চাঞ্চল্য মাৰ নজাওঁতে ঢিঙত বৃহস্পতিবাৰে সংঘটিত হৈছিল ছাত্ৰী দলবদ্ধ ধৰ্ষণ কাণ্ড দশম শ্ৰেণীত পঢ়ি থকা এগৰাকী ছাত্ৰী টিউশ্যনলৈ গৈছিল টিউশ্যনৰ পৰা উভতাৰ বাটত দলবদ্ধ ধৰ্ষণৰ চিকাৰ হৈ পৰিছিল স্কুলীয়া ছাত্ৰীক অন্য সম্প্ৰদায়ৰ এই তিনি লম্পতে ধৰ্ষণ কৰাৰ পিছতে গ্ৰেপ্তাৰৰ প্ৰতিবাদ নিশাই সাব্যস্ত কৰিছিলে দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ আজি পুৱাৰে পৰা পুৱা পাঁচ বজাৰে পৰা ঢিং আঞ্চলিক ছাত্ৰ সন্থাই অনিৰ্দিষ্ট কাললৈ বন্ধ ঘোষণা কৰিলে ঢিং বজাৰ লোকে কৰাত্ব নকৰা পৰ্যন্ত প্ৰতিবাদ অব্যাহত থাকিব বুলি হুংকাৰ দিছে ৰাইজে দল সংগঠনে ইপিনে নিশাই ঘটনাস্থলীত ঢিং আৰু নগাঁও আৰক্ষীৰ শীৰ্ষ বিষয়াসকল উপস্থিত হৈ তেওঁলোকে আৰম্ভ কৰিলে তদন্ত আৰু নগাঁও চিকিৎসা মহাবিদ্যালয় হাস্পতালত বৰ্তমান ভুক্তভোগী কিশোৰীগৰাকী চিকিৎসাধীন হৈ আছে তেওঁৰ ভাষ্য সংগ্ৰহ কৰা হৈছে আৰক্ষী উপ আৰক্ষী অধীক্ষক পাৰমিতা চৰকাৰে ভাষ্য লৈছে ভুক্তভোগীৰ টিউশ্যনৰ পৰা আহি থকা সময়ত এই তিনি পাষণ্ডৰ কামনাৰ বলি হৈছিল নাবালিকাগৰাকী ভকতগাঁও শ্মশানৰ ওচৰত সংঘটিত হৈছিল জঘন্য কাণ্ড ধৰ্ষণৰ পিছতে এটা ইটা ভতাৰ ওচৰত জংঘলত মুমূৰ্খ অৱস্থাত পেলাই থৈ গৈছিল এই তিনি পাখণ্ডই নাবালিকাগৰাকীক পিছত স্থানীয় পথচাৰীয়ে যেতিয়া প্ৰত্যক্ষ কৰিলে নাবালিকাগৰাকীক উদ্ধাৰ কৰিলে প্ৰথমে ঢিং এফ আৰ ইত ভৰ্তি কৰোৱায় যদিও তাৰপিছত অৱস্থা সংকটজনক হোৱাত নগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় বৰ্তমান চিকিৎসা চলি আছে পোনপটীয়াকৈ এই মুহূৰ্তত আমি আমাৰ সাংবাদিক মুজামিল হকৰ সৈতে সংযুক্ত হৈছো ঢিঙৰ পৰা মুজামিল এই গোটেই যিটো ঘটনা গোটেই ঘটনাটোক লৈ কিন্তু মাৰ যোৱা নাই আৰক্ষীয়ে গোটেই তদন্ত কিমান দূৰ আগবাঢ়িছে ডি জি পি ইতিমধ্যে গৈ পাইছে মন্ত্ৰী পিজু হাজৰিকাকো যাবলৈ নিৰ্দেশনা দিলে হয় ইতিমধ্যে ডি জি পি আহি পেলাই ঘটনাস্থলীত উপস্থিত হৈছে ডি জি পি আহি পেলাই ভুক্তভোগীৰ ঘৰত আহি পেলাই উপস্থিত হৈছে আৰু পৰৱৰ্তী পৰ্যায়ত আহি পেলাই ঢিং থানাত উপস্থিত হৈছে আৰু ইয়াৰ লগতে আহি পেলাই ইয়াত শৃংখলা শৃংখল চলি আহি আহিছে প্ৰতিবাদস্থলীত শৃংখলা চলি আহিছে আৰু লগত আহিছে লুৰিণজ্যোতি গগৈ ইতিমধ্যে আহি পেলাই উপস্থিত হৈছে আৰু প্ৰত্যেকে দাবী কৰিছে যে যিটা পাষণ্ডই ছোৱালীগৰাকীক এই নাম এই কিশোৰীগৰাকীক ধৰ্ষণ কৰিছিলে সেই ধৰ্ষণকাৰীসকলক উচিত দাবী শাস্তি প্ৰদান কৰিব লাগে তেওঁ ফাঁচি প্ৰদান কৰিব লাগে আৰু ধৰ্ষণকাৰীক কোনো পদ্মই যাতে আইনৰ সৰু সাৰি যাব নোৱাৰে তাৰ কাৰণে দাবী জনাইছে ইয়াত লুৰিণজ্যোতি গগৈ ইতিমধ্যে আহি পেলাই উপস্থিত হৈছে লুৰিণজ্যোতি গগৈ দাবী জনাইছে যাতে ধৰ্ষণকাৰী কোনো পদ্যই হাৰি যাব নোৱাৰে আৰু যিহেতু প্ৰতিবাদকাৰীসকলে জাৰ বন্ধ কৰি দিছিলে ঊনত্ৰিশ টকাৰ লৈ ঢিং বজাৰ বন্ধ কৰি দিছে আৰু ইয়াত মহিলাসকলে আহি পেলাই উপস্থিত হৈছে হয় মুজামিন আৰক্ষীয়ে আৰু কি জনাইছে তফাছুল ইছলামৰ কথা ইতিমধ্যে গম পাইছো কিন্তু বাকী দুজন হয় আর বাকি দুজনক অতি সোনকালে করাত্ত করা হব বলে আরক্ষে জানি যে অভিযান অভিযানটার তীব্রত তীব্রতর করে তোলা তেলুক দুজনক আটক করবা যাব আরক্ষী জানি ইতিমধ্যে তফাজুল ইসলামক আটক আটক করেছে আর আটক করলে সুতপোছ অব্যাহত রাখিছে আর সোধপুষের ভিত্তিতে বাকি দুটাক অতি কৰিব পৰা যাব বলে জানিবলৈ জানি যেহেতু ভুক্তভোগীর ঘর ইতিমধ্যে ডিজিপি উপস্থিত হয়েছে ডিজিপিয়ে কিনা বিশেষ ধরনের কিবা কথা যে কোন দিশে তদন্ত বা কিমান কিমান সোনকালে আচলতে কৰাটো কৰিবলৈ সক্ষম হ'ব ডি জি পিয়ে এইখিনি কথা আমাৰ স্থানীয় যিটো প্ৰতিবাদকাৰীসকলক এইখিনি আশ্বস্ত কৰিছে স্থানীয় রাইজক এইখানি কথা আশ্বস্ত করেছে যে যান পড়া যায় অতি সুকালে এই এই যে কেটা পাখন্ড আছে পাখন্ড কেটাক করাত্ত্ব করবা যাব আর স্থানীয় রাইজেও এই চৌব্বিশ ঘণ্টা সময় বান্ধি দিয়েছে চৌব্বিশ ঘন্টার ভিতর বাকি দুটা আসামি কাক করাত্ত্বর করলে দাবি জানায় স্বয়া আন্দোলন তীব্রতরপর তীব্রতর করে তুলব হয় আমাৰ আমাৰ সৈতে আপুনি থাকক পোনপটীয়া সম্প্ৰচাৰত আপুনি যিহেতু জনাইছে যে শৃংখল চলিহা তাত উপস্থিত হৈছে বা তাত এয়া আমি প্ৰতিবাদৰ দৃশ্য আমি দেখুৱাইছোঁ প্ৰতিবাদকাৰী এই ধৰণে আজি দিনৰ ভাগৰ পৰা আজি পুৱাৰ ভাগৰে পৰা প্ৰতিবাদকাৰী ওলাহিল ৰাজপথত তেওঁলোকে প্ৰতিবাদ কৰিছে ফাঁচীৰ দাবী তুলিছে কিছু সময় পূৰ্বে দুৰিণজ্যোতি গগৈ তাত উপস্থিত হৈছে মুখ্যমন্ত্ৰীয়ে ঘটনাৰ আজি পুৱাই ডি জি পিক যাবলৈ নিৰ্দেশনা দিলে লগতে ক'লে মন্ত্ৰী পীয়ুষ হাজৰিকাক দিঙত উপস্থিত হ'বলৈকে ধৰ্ষণ কাণ্ডৰ ন্যায় বিচাৰিছে ভুক্তভোগীৰ বাবে ন্যায়ৰ দাবী দিয়া ৰাজপথলৈ মহিলাসকল ওলাই আহিছে পুৰুষ ওলাই আহিছে বিভিন্ন দল সংগঠন ওলাই আহিছে হিঙৰ ধৰ্ষণকাৰীক ফাঁচীৰ দাবী তুলিছে অখিল গগৈ ফেচবুক পষ্ট যোগে এয়া প্ৰতিক্ৰিয়া বিধায়কগৰাকীৰ ফাষ্ট ট্ৰেক আদালতত দোষীৰ যাতে বিচাৰ হয় তাৰে দাবী তুলিছে অখিল গগৈ ইফালে ঢিঙৰ লম্পটৰ মৃত্যুদণ্ডৰ দাবী তুলিছে অজাপ নেতা জগদীশ ভূঞাইও ৰাজ্যৰ আইন শৃংখলা নিয়ন্ত্ৰণত ৰাজ্য চৰকাৰ ব্যৰ্থ হোৱাৰ অভিযোগ ঢিঙৰ জঘন্য কাণ্ডক লৈ ফেচবুক পোষ্টত এই ধৰণে প্ৰতিক্ৰিয়া দিলে জগদীশ ভূঞাই ঢিঙৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰিব অসম জাতীয় পৰিষদে বুলি মন্তব্য কৰিছে প্ৰশাসন বিভাগ এই প্ৰশাসন বিভাগক নতুনবোৰীয়াকে প্ৰত্যাহ্বান জনাইছোঁ চৌব্বিছ ঘণ্টাৰ ভিতৰত যদি দোষী কৰায়ত্ত কৰিব নোৱাৰে তেওঁলোকক যদি উচিত দৃষ্টান্তমূলক শাস্তি দিব নোৱাৰে এই প্ৰতিবাদস্থলী আৰু ভয়ংকৰ হ'ব আৰু তীব্ৰতৰ হ'ব আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই ঘটনাত তাৎক্ষণিকভাৱে

বিচাৰিছো সকলোৱে আৰু ন্যায় তেনেকুৱা নহয় যে আমাক ৰাইজক গতাই দিয়ক আমি আজি নিজে নিজৰ দেহাটোৰ কাৰণে প্ৰতিবাদ কৰিব পাৰিছো তাতকৈ লজ্জাজনৰ কথা একো থাকিব নোৱাৰে ব্যৱস্থা কৰে তেনেহ'লে তেওঁলোকক ফাঁচি দিয়ক নহ'লে এনকাউণ্টাৰ কৰক সেইখিনি আমি দাবী কৰিছো চৰকাৰৰ ওপৰত হওক পুলিচৰ ওপৰত হওক কোনো আচলতে আমাৰ আস্থা নাইকিয়া যেতিয়া নাৰীয়ে মানে ধৰ্ষণ হৈছে মই আচলতে মোৰ গোটেই নাৰীক গতাই দিব লাগে আৰু যেতিয়ালৈকে সিহঁতে উচিত শাস্তি নাপায় এটা ভয়ানক শাস্তি নাপায় তেতিয়াহলে দৰ্শনকাৰীয়ে কেতিয়াও ভয় নকৰে মই জিলা প্ৰশাসনক আৰু বিশেষকৈ পুলিচক মই ন সুধি কওঁ যেতিয়া মই আবেক্ষণত যে জে এক্টৰ কথা কওঁ যেতিয়া নাৰী এগৰাকী বা ছোৱালীৰ ছোৱালী এগৰাকী নাবালিকা তেনেকুৱা এটা ধৰণৰ হয় তেওঁলোকৰ কিন্তু বিশেষ বহুতখিনি কৰ্তব্য আছে গতিকে সেইকাৰণে মই খুব কঠোৰৰ পৰা কঠোৰ হবলৈ মই জিলা প্ৰশাসনক কওঁ আৰু শাস্তি কঠোৰৰ পৰা কঠোৰত মইতো অতি কঠোৰ শাস্তি হোৱাটো বিচাৰো কাৰণ এনেকুৱা যাতে ভৱিষ্যতে কৰিবলৈ আগবাঢ়িবলৈ সাহস নকৰে গতিকে সেই তেনেধৰণৰ আইন প্ৰৱৰ্তন কৰক আৰু সেই আইনে যাতে সুৰক্ষিত কৰে আমাৰ সমাজখনক কঠোৰ শাস্তি কঠোৰৰ পৰা কঠোৰ শাস্তি হ'ব লাগে যিটোৱে আৰু আমাৰ সমাজখনক ভাল কৰি ৰাখিবলৈ সহায় কৰে বিশেষকৈ থলুৱা জনগোষ্ঠীৰ ওপৰত যিটো ভাবুকি আহিছে সেই ক্ষেত্ৰত প্ৰশাসনে যদি সঠিক পদক্ষেপ নলয় ভৱিষ্যতৰ দিনবিলাকৰ কথা চিন্তা কৰি আমি সঁচাকৈ শংকিত হৈ আহিছোঁ আৰু প্ৰশাসনক সজোৰে দাবী উখাপন কৰিছোঁ যাতে এই মানুহখিনি যিটো মানসিক অৱস্থা তাৰ মানে যাতে পৰিত্ৰাণৰ বাবে ইয়াত আৰক্ষী চকী অলপ বেছিকৈ মোতায়ন কৰি যাতে কঠোৰ ব্যৱস্থা লয় দুখীয়া এটা টাৰ্গেটেড এৰিয়াৰ নিচিনা হৈছে এণ্টি ডেন অফ ক্ৰিমিনেলছ ইয়াত সোমাই পৰিছে অৰ্ধসামৰিক বাহিনী শিবিৰটো শক্তিশালীভাৱে মোতায়ন কৰিব লাগে আৰু থানাখন শক্তিশালী কৰিব লাগে গতিকে আৰু আমি আৰু এটা আহ্বান কৰিম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ প্ৰতি যাতে বিধানসভাত এই ধৰণৰ এটা আইন প্ৰদান কৰি এই অঞ্চলটোৰ যাতে প্ৰকৃত যিটো সুৰক্ষা যিটো মাটি বাৰী বিক্ৰী কৰাৰ ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি গোটেই ব্যৱস্থাখিনি যাতে নিশ্চয় অখিল গগৈ বিধায়ক অখিল গগৈ দিছে প্ৰতিক্ৰিয়া এটা তেওঁলোকক হয় ফাঁচী দিয়াৰ ব্যৱস্থা কৰিব লাগে নহ'লে তেওঁলোকক যাৱজ্জীৱন কাৰদণ্ড যাৱজ্জীৱন কাৰদণ্ড মানে চৈধ্য বছৰ কাৰদণ্ড নহয় মৃত্যু নোহোৱা পৰ্যন্ত জেলতে মৰা যাৱজীৱন কাৰদণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এইটো বৰ দুৰ্ভাগ্যৰ কথা যে অসমত জীয়ৰী বোৱাৰী মহিলাক ক'তো নিৰাপদ নহয় আজি ডিঙত ঘটিলে আৰু লখিমপুৰতো ঘটিলে দুমাহত চৌব্বিছটা ঘটনা ঘটিলে যদি এনেকুৱা ঘটনা ঘটিবই পাৰে পুলিচে কি ঘূৰাঘাজ কাটি আছে হেৰি অসমৰ খিলঞ্জীয়া মহিলা কেইগৰাকীকে তোমালোকে নিৰাপত্তা দিব পৰা নাই এনেকুৱা পৰিস্থিতি দেশৰ অন্য কোনোবা ৰাজ্যত আছে নেকি সেইকাৰণেতো কালি মই কৈছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে

গতিকে চৰকাৰে বা প্ৰশাসনে আহ মানে দোষীক উচিত শাস্তি দিয়াৰ ব্যৱস্থা কৰক আৰু ইমান হেমাহিকে কাম কৰিলে নহব কাম অকমান ক্ষিপ্ত ক্ষিপ্ততাৰে কৰক যাতে তাৰ মানে আহ যি মানে হেৰি থাকে যোনে এই কাণ্ডবোৰ কৰে সেই সেই মানুহখিনিয়ে যাতে শাস্তি পায় আৰু আহ ধৰ গৰাকীয়ে যাতে ন্যায় পায় পুলিচৰ অৱহেলাৰ কাৰণে পুলিচে ক্ষীপ্ৰতাৰে সঠিকভাৱে নকৰাৰ কাৰণে যাতে তেওঁলোক ন্যায়ৰ পৰা বঞ্চিত হব লগা নহয় এই কথাটো আমি ইয়াৰ পৰা স্পষ্ট ভাৱে আৰু পুলিচে অসম পুলিচে যোনে নকৰক পুলিচে কৰক চি বি আই কৰক চি আই ডি চি আই ডি আই কৰক যোনেই নকৰক এটা সঠিক তদন্ত কৰি সঠিক সময়ৰ ভিতৰত আচলতে এই যি কেইজন আচলতে নৰমণিচ নৰমণিচ বুলিয়ে কৈছো এই নৰমণিচ কেইজনক আচলতে

নাৰীক গতাই দিব লাগে আৰু যেতিয়ালৈকে উচিত শাস্তি নাপায় এটা ভয়ানক শাস্তি নাপায় তেতিয়াহলে দৰ্শনকাৰীয়ে কেতিয়াও ভয় নকৰে যেতিয়া নাৰীক গতাই দিব সিহঁতক মেইন ৰাস্তাত এটা গঁৰাল সাজি গঁৰালৰ ভিতৰত ভৰাই পেলাই কাটি সাৰ নিমখ সানি পেলাই এক ঘণ্টা চটফটাই থাকিবলৈ দি কিশোৰী নাবালিকাক ধৰ্ষণ কৰিছে কৰি পেলাই কি বুজাই চৰকাৰৰ বিফলতা ওলাব পৰা নাই কাৰণ হিঙত এনেকুৱা ধৰণৰ ঘটনা আজি একমাহৰ আগতো হৈছিলে তাৰ পিছতো ওলাব পৰা নাই গোটেই অৱস্থাটো গতিকে মই মাননীয় যিহেতু পুলিচ প্ৰশাসন সকলো বিফল তেওঁলোকে কিয় ওলাব পৰা নাই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই এটাই কব খুজো আপুনি নিজৰ তত্বাৱধানত বহুতকেইটা ডিপাৰ্টমেণ্ট ৰাখি থৈছে পি ডব্লিউ ডি স্বাস্থ্য বিভাগে থৈছে অন্ততঃ হোম ডিপাৰ্টমেণ্টটো আপুনি কোনোবা এজন যোগ্যতাসম্পন্ন মন্ত্ৰীক দিয়ক যাতে আমাৰ মহিলাসকল সুৰক্ষিত হৈ থাকিব পাৰে দোষী সাবস্তুক গুটি উলিয়াব পাৰে যেতিয়া এটা অনৈতিক কাৰ্যকলাপ হয় দোষী যোনেই নহওক বিশেষ সম্প্ৰদায় হওক কি সম্প্ৰদায় এইবিলাক দোষী দুখীয়ে দুখীয়া দৃষ্টান্তমূলক শাস্তি পাব লাগে দোষী দুখীয়ে দুখীয়া দৃষ্টান্তমূলক শাস্তি পাব লাগে কিন্তু মোৰ এটাই অনুৰোধ যে প্ৰতিবাদটো কৰক প্ৰতিবাদটো কৰিব কিন্তু কথাটো হল যে তদন্তটো যাতে হেম্পাৰ হৈ নাযায় এইটোতে আমি ব্যস্ত হৈ নাযাওঁ সেইটো চাব লাগিব তিনিজন ব্যক্তি আছিলে মটৰচাইকেলত কালি আপোনালোকে গমেই পাইছে তাৰে এজন সি মটৰচাইকেলত আছিলে তাক দেখিছোঁ বহুত মানুহে আৰু বাকী দুজন যি দুজন আছিলে সেই দুজন পলাতক হৈ আছে তেওঁলোকক ধৰাৰ কাৰণে অভিযান চলি আছে এজন ধৰা হৈছে নামটো মই এতিয়া নকওঁ অলপ তদন্ত শেষ হ'লে আমি ক'ম মোৰ এই ক্ষেত্ৰত ক'বলৈকে মই শব্দ বিচাৰি পোৱা নাই ইমান বেয়া ঘটনা এজনী ছোৱালীক পিছে পিছে বিচাৰি বিচাৰি যদি এই পাষণ্ডকেইটাই আক্ৰমণ কৰিছে অত্যাচাৰ কৰিছে ধৰ্ষণ কৰিছে ইয়াৰ বিৰুদ্ধে কঠোৰ শাস্তি নিশ্চয়কৈ হ'ব এটা কথা অসমবাসীক ক'ব খোজোঁ যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰখন এই জঘন্য ঘটনাৰ কাৰণে যি কৰিব লাগে যিমানখিনি কৰিব লাগে সকলোখিনি কৰিব আৰু আকৌ কৈছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ চৰকাৰত কোনোৱে এনেকুৱা বেয়া কৰ্ম কৰি সাৰি নাযায় কঠোৰৰ পৰা কঠোৰ শাস্তি নিশ্চয়কৈ দোষীৰ বিৰুদ্ধে বিহা হ'ব কিছু নিৰ্দিষ্ট মানুহে অসমীয়া মানুহক বাৰে বাৰে আক্ৰমণ কৰিছে বাৰে বাৰে সন্ত্ৰাসিত কৰিছে বাৰে বাৰে বিভিন্ন প্ৰক্ৰিয়াৰে বিভিন্ন প্ৰক্ৰিয়াৰে নিৰ্যাতন চলাইছে আমি যিমান কঠোৰ হৈছোঁ আৰু নিশ্চয়কৈ কঠোৰ হ'ব লাগিব চৰকাৰ এই ক্ষেত্ৰত বহি নাথাকে আৰু বিজেপি বিধায়ক দিগন্ত কলিতাই ঢিঙৰ ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ক'লে যে গোচৰৰ ফাষ্ট ট্ৰেক বিচাৰ হ'ব লাগে দোষী ফাঁচি কাঠত ওলমাব লাগে মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত ব্যৱস্থা ল'ব লাগে বুলি কৈ দিগন্ত কলিতাই ক'লে যে আজি বিৰোধী নিমাত কিয় কেৱল আচুৰ বাহিৰে বাকী সকলো নিমাত এনেকুৱা ঘটনা কেৱল ম্যায় কৰিছে বুলি মন্তব্য কৰে কালি হোৱা ঘটনাটো লৈ পেলাই আমি সঁচাকৈ বহুত দুখ পাইছো অসমত থকা অসমীয়া ছোৱালীক যদি বলৎকাৰ কৰি আৰু মূৰ্চাগত অৱস্থাত যদি পেলাই থৈ গৈছে আৰু কিশোৰী এজনী ইটছ এইটোৱে সঁচাকৈ খুব দুখলগা ঘটনা আৰু তীব্ৰ গৰিহণা আমি জনাইছোঁ এই ঘটনাটো যিসকল ব্যক্তিয়ে এই ঢিঙৰ ঘটনাটোৰ লগত জড়িত আছে তেখেতসকলক চৰকাৰে ইমিডিয়েটলি বিচাৰি উলিয়াই সন্ধান কৰি আচলতে ফাঁচি কাঠত ওলমাব লাগে আচলতে ইমান জঘন্য আৰু এনেকুৱা এটা ঘটনা যে ঘটিব আমি ভবা নাই সেইকাৰণে মই প্ৰশাসনক আৰু পুলিচ প্ৰশাসনক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াকো অনুৰোধ কৰিছোঁ যে আপুনি এইটোৰ ওপৰত ষ্ট্ৰিক্ট একশ্যন লওক ইমিডিয়েটলি আৰু ফাষ্ট ট্ৰেকত এই ল'ৰ তিনিজন পাপীক উচিত ব্যৱস্থা কৰিব লাগে ইয়াৰ সৈতে সময় হ'ল বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ